Hey guys, what's up? Welcome back to my YouTube channel. কি খবৰ তোমালোকৰ আহা গৰু সকলোৰে ভালে আছা তো আজি ভিডিওটো জনাম যে কেনেদৰে আপুনি লুকৰ টেক্স বা ডাঙৰ ডাঙৰ ইউটিউবাৰ ধৰক ডিম্পু ৰাবানেশিয়াম বা আইল অফ টেভেনপুটৰ বিকাশ তাৰপিছত ডাঙৰ ডাঙৰ ইউটিউবাৰ কেনেদৰে আপুনি টেক্স কেনেদৰে লগাই কেনেকৈ টেক্স কৰি ট্ৰেণ্ডিঙত ভিডিঅ' বনিব পাৰি বা ভাইৰেল কৰিব পাৰি গোটেইখিনি কথা আজি ভিডিঅ'টোত জনাম যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অন কৰি দিব তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক ফার্স্টতে আমি হোম পেজত আহি গেলো হোম পেজত আহি পেলাই ইউটিউবত যাম ইউটিউবত সার্চ করিম ডিম্পু বৰুৱা ডি আই এম পি ইউ বি ও আর ইউ এ এইচ এতিয়া গোটেই ডিম্পুৰ ভিডিঅ' পোৱা আহি গ'ল আমি চেনেলৰ মেইন চেনেলত যাম চেনেলত যোৱাৰ লগে লগে ভিডিঅ' পাবে নিশ্চয় দেখিছে মোৰ স্ক্ৰীন ৰেকৰ্ডিঙত প্ৰথম ভিডিঅ'টোত থকা কাষত তিনিডাল ডটত টিপি দিম তিনিডাল ডটত টিপাৰ পিছত আমি শ্বেয়াৰ অপশ্যনটো নিশ্চয় পাই গৈছোঁ বা আপোনালোকেও দেখি যে শ্বেয়াৰ অপশ্যনত গৈ আমি কপি লিংকত টিপি দিম আপোনালোকে দেখিলে যে লিংকটো এতিয়া কপি হৈ গ'ল কপি হোৱাৰ পিছত আমি ডাইৰেক্ট হোম স্ক্ৰীনত আহিলোঁ হোম স্ক্ৰীনত যোৱাৰ পিছত আপোনালোকে এটা এপ্লিকেশ্যন ডাউনলোড দিব লাগিব এপ্লিকেশ্যন নাম হৈছে টেগ ইউ এপ্লিকেশ্যনটোৰ ভিতৰত আমি সোমাই গ'লোঁ যিহেতু মই আগতেই ডাউনলোড দিয়া আছিলে এই এপ্লিকেশ্যনটো তে এপ্লিকেশ্যনৰ ভিতৰত আহিলোঁ যোনটো আমি লিংক কপি কৰিছিলোঁ সেই লিংকটো কপি পেষ্ট কৰিম গেট টেক্স ফ্ৰম ইউ আৰ এল প্ৰথম সোঁফালে থকা প্ৰথম ওপৰটোৱেই আপোনালোকে টিপি দিব তাৰপিছতে ইয়াত অপশ্যন আছে ইউটিউব পেষ্ট এণ্ড চেক আপোনালোকে পেষ্ট টিপিব লাগিব যিহেতু মই পেষ্টটো আগতে টিপি দিলোঁ পেষ্ট টিপাৰ পিছতে আপোনালোকৰ যিমান সোপাই প্ৰথম ভিডিঅ'টোত আছিলে টেক গোটেই সোপা আহি গ'ল আপোনালোকে দেখিছে যে মেকবুক ভেচেছ উইণ্ডোজ আপেলৰ আৰু লেপটপ আনবক্সিং ডিম্পু বৰুৱা প্ৰথম আছিলে মেকবুক প্ৰ' এম ওৱান ডিম্পু মেকবুক আনবক্সিং এপল এম ওৱান মেকবুক প্ৰ' আছামিজ ডিম্পু লেপটপ আনবক্সিং ডিম্পু ভিডিঅ' আছামিজ নিউ আৰু ডিম্পু বৰুৱা এই গোটেইকেইটা টেক্স তেওঁ লগাইছে ভিডিঅ'টোত আপুনি যদি বেলেগৰ চাব বিচাৰে তেতিয়াহ'লে মোৰ দৰে একে প্ৰচেছ দি আপোনালোকে কপি কৰি লিংক তাত পেষ্ট কৰি চাব পাৰিব যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ বাবাই জয় অসম আকৌ আহিম নতুন ভিডিঅ'টোলৈ টাটা